डियर स्टूडेंट्स एखिनिते मैं तुम लोग एडुकेयर आसाम यूट्यूब चेनेल स्वागतम जानाइछो। मैं आज भिडिओटोत क्लास नाइनर इंग्राजी किताबर प्रथम टू लेसन द फान दे हेड पार्टो अखोमियात आलोचना करिम। एई पार्टो अखोमियात आलोचना करार आगते ही आमी पार्टो बुझिबोलै आमार केटामान कथा मनत राखिब लागिब। সেই কথাখিনি মনত নাৰাখিলে আমাৰ পাঠটো বুজি পোৱাত অসুবিধা হ'ব। আৰম্ভ কৰিছোঁ বিফৰ ইউ ৰিডৰ পৰা দ্য ষ্টৰী উই শ্বাল ৰিড। আমি যি গল্পটো পঢ়িম ইছেট লিখা হৈছে ইন দ্য ফিউচাৰ ভৱিষ্যতকালত, ফিউচাৰ টেন্সত এই পাঠটো লিখা হৈছে। হুৱেন বুকছ যেতিয়া কিতাপ এণ্ড স্কুলছ এজ উই নাও নো দেম আমি যেনেদৰে কিতাপ আৰু স্কুলৰ বিষয়ে বৰ্তমান জানো উইল পাৰহেপছ নট এক্সিষ্ট নাথাকিব, সেই সময়ত স্কুল আৰু কিতাপ নাথাকিব। হাউ উইল চিলড্ৰেন ষ্টাডি দেন তেতিয়া ল'ৰা ছোৱালীবিলাকে কেনেকৈ পঢ়া শুনা কৰিব। দ্য ডায়েগ্ৰাম বিলো তলৰ ছবিটো মে গিভ ইউ চাম আইডিয়া, তোমালোকক অলপ ধারণা দিব পারে যে হিহতে কেনেকে পড়াশোনা করব। তলত একটা ছবি দিছে, এই ছবিটি হল ভার্চুয়াল ক্লাসরুম বলে কোয়া হয়েছে। ভার্চুয়াল ক্লাসরুম মিন্স ক্লাসরুমর নিচিনাই হব কিন্তু প্রকৃত ক্লাসরুম নহব, দৃষ্টিগোচর নহব কিন্তু ক্লাসরুম বলেই কোয়া হব। পাঠটো অসমিয়াত আরম্ভ করার আগতে মই তোমালোকক দুই এখার কথা পাঠটোর বিষয়ে জানাব খুঁজিছো। পাঠটো লিখা হৈছে ফিউচাৰ টেন্সত, অৰ্থাৎ এই পাঠটো 2157 চনত লিখা হৈছে বুলি আমি ধৰি ল'ব লাগিব। সেই 2157 চনত যেতিয়া মানুহে কথা পাতিব বা চিন্তাধাৰা কৰিব তেতিয়া আমাৰ বৰ্তমানৰ যিটো সময় এই সময়টো কিন্তু সিহঁতৰ কাৰণে পাষ্ট টেন্স বুলি বিবেচিত হ'ব। গতিকে এই পাঠটোত আমাৰ বৰ্তমানৰ সময়খিনিক পাষ্ট টেন্স বুলি ধৰা হৈছে আৰু 2157 চনত যিখিনি কথা সিহঁতে লিখিছে বা বিবেচনা কৰিছে সেইখিনি কথাক প্ৰেজেণ্ট টেন্সত বুলি কোৱা হৈছে। এইখিনি কথা কিন্তু আমি ভালকৈ মনত ৰাখিব লাগিব। ভাৰ্চুৱেল ক্লাছৰুমত ল'ৰা ছোৱালীবিলাকে কেনেকৈ শিকিব? ভাৰ্চুৱেল ক্লাছৰুমত ল'ৰা ছোৱালীবিলাকত থাকিব কম্পিউটাৰ, কম্পিউটাৰৰ মাধ্যমত সিহঁতে শিকিব লাগিব। ৰবটিক টিচাৰে সিহঁতক শিকাব আৰু সিহঁতৰ টেক্সটবিলাক ই টেক্সট হ'ব, অৰ্থাৎ ইলেক্ট্ৰনিক টেক্সট হ'ব। সেই টেক্সটবিলাক সিহঁত কম্পিউটাৰ বা টেলিভিজন স্ক্ৰীণত ভাহি উঠিব আৰু সিহঁতে তাৰ পৰাই পঢ়িব লাগিব। আমি যেনেকৈ কিতাপত পঢ়িছোঁ সিহঁতৰ সেই সময়ত কিতাপ হয়তো নাথাকিব। তাৰপিছত আহা ইন পেয়াৰ্ছ জোৰ পাতি বহি ডিছকাছ থ্ৰী থিংছ, তিনিটা বস্তু আলোচনা কৰা। ডেট ইউ লাইক বেষ্ট, তুমি যিবিলাক আটাইতকৈ বেছি ভাল পোৱা এবাউট ইয়ৰ স্কুল, তোমাৰ স্কুলৰ বিষয়ে। এণ্ড থ্ৰী থিংছ এবাউট ইয়ৰ স্কুল, আৰু তোমাৰ স্কুলৰ বিষয়ে তিনিটা বস্তু লিখা। ডেট ইউ উড লাইক টু চেঞ্জ, যি তিনিটা তুমি পৰিৱৰ্তন কৰিব বিচৰা। ৰাইট ডেম ডাউন, সেইবিলাক তুমি পৃথক পৃথককৈ লিখা। ছেকেণ্ড নম্বৰত হেভ ইউ ইভাৰ ৰিড, তুমি কেতিয়াবা পঢ়িছানে? ৱাটছ অন এ টেলিভিশ্যন অৰ কম্পিউটাৰ স্ক্ৰীণ, তুমি কম্পিউটাৰ বা টেলিভিশ্যন স্ক্ৰীণত ৱৰ্ড বা শব্দ পঢ়িছানে? কেন ইউ ইমাজাইন, তুমি কল্পনা কৰিব পাৰানে? এ টাইম হুৱেন অল বুকছ উইল বি অন কম্পিউটাৰছ, যি সময়ত সকলোবিলাক কিতাপ কম্পিউটাৰত থাকিব। এণ্ড দেয়াৰ উইল বি ন' বুকছ প্ৰিণ্টেড অন পেপাৰছ, আৰু যেতিয়া কাগজত কোনো কিতাপ ছপা কৰা নহ'ব। উড ইউ লাইক ছাচ বুকছ বেটাৰ, তুমি তেনেকুৱা কিতাপ বেছি পচন্দ কৰানে? আহিছোঁ মূল পাঠৰ আলোচনালৈ। মাৰ্জি ইভেন ৰোড, মাৰ্জিয়ে কেতিয়াবা লিখিছিল এবাউট ইট, এই বিষয়টোৰ বিষয়ে। ডেট নাইট, সেইদিনা ৰাতি, ইন হাৰ ডায়েৰী, তাইৰ দিনলিপি বা ডায়েৰীত লিখিছিল। অন দ্য পেজেছ হেডেড, পৃষ্ঠাৰ ওপৰ ভাগত, 17th May 2157 শ্বি ৰোড, তাই লিখিছিল, টুডে টমি ফাউণ্ড এ ৰিয়েল বুক, টমিয়ে আজি এটা প্ৰকৃত কিতাপ বিচাৰি পাইছিল। অৰ্থাৎ মাৰ্জিয়ে তাইৰ ডায়েৰীৰ পৃষ্ঠাৰ ওপৰ ভাগত লিখিছিল 17 May 2157 বুলি, আৰু তাই লিখিছিল যে টমিয়ে আজি এখন প্ৰকৃত কিতাপ বিচাৰি পাইছে। ইট ৱাজ এ ভেৰি অ'ল্ড বুক, এই কিতাপখন আছিল বৰ পুৰণা কিতাপ। মাৰ্জিছ গ্ৰাণ্ডফাদাৰ, মাৰ্জিৰ ককা দেউতাকে, ওৱান ছেট, এসময়ত কৈছিল, ডেট যে হুৱেন হি ৱাজ এ লিটিল বয়, যেতিয়া তেওঁ এজন সৰু ল'ৰা আছিল, হিজ গ্ৰাণ্ডফাদাৰ,
টোল্ড হিম, তেওঁৰ ককাদেউতাকে তেওঁক কৈছিল দ্যাট যে দেয়াৰ ৱাজ এ টাইম, এনে এটা সময় আছিল, হুৱেন অল ষ্টৰিজ, যেতিয়া সকলোবিলাক গল্প ৱেয়াৰ প্ৰিণ্টেড অন পেপাৰ, কাগজত ছপোৱা হৈছিল। অৰ্থাৎ মাৰ্জিৰ গ্ৰাণ্ডফাদাৰৰ গ্ৰাণ্ডফাদাৰে কৈছিল যে এনে এটা সময় আছিল যি সময়ত সকলো কথা বা সকলো গল্পবিলাক কাগজত ছপোৱা হৈছিল। মাৰ্জিৰ ককাদেউতাকে কৈছিল যে সেই সময়ত যি সময়ত কাগজত গল্পবিলাক ছপা কৰা হৈছিল সেই সময়ত দে টাৰ্ণ্ড দ্য পেজেছ, সিহঁতে পৃষ্ঠাবিলাক ওলোটাই লৈছিল, হুইচ ৱেয়াৰ ইয়েলো, যি পৃষ্ঠাবিলাক আছিল হালধীয়া, এণ্ড ক্ৰিংকলি, ক্ৰিংকলিৰ মিনিং হোফালে দি আছে উইথ মেনি ফোল্ডছ অৰ লাইন, যি পৃষ্ঠাবিলাকত বহুত ভাঁজ আৰু হাৰি আছিল। এণ্ড ইট ৱাজ এউফুলি ফানি, আৰু এইটো সাংঘাতিকভাৱে আমোদজনক আছিল টু ৰিড ৱাৰ্ডছ, শব্দবিলাক পঢ়িবলৈ। ডেট ষ্টুড ষ্টিল, যিবিলাক স্থিৰ হৈ থাকিছিল, ইনষ্টিড অফ মুভিং, গতি কৰাৰ পৰিৱৰ্তে, দ্য ৱে দে ৱেয়াৰ ছাপোজ টু অন এ স্ক্ৰীন, সেই শব্দবিলাক যেনেদৰে এখন স্ক্ৰীন অৰ্থাৎ টেলিভিশ্যন বা কম্পিউটাৰ স্ক্ৰীনত বা পৰ্দাত যেনেদৰে গতি কৰি থাকে, একফালৰ পৰা আনফালে গৈ থাকে, তেনেকৈ সেই শব্দবিলাক গতি কৰা নাছিল, এঠাইত স্থিৰ হৈ থাকিছিল। ইউ নো এণ্ড দেন, আৰু তাৰপিছত হুৱেন দে টাৰ্ণ বেক টু দ্য পেজ বিফৰ, যেতিয়া সিহঁতে আগৰ পৃষ্ঠালৈ আকৌ উভতি গৈছিল, ইট হেড দ্য চেম ৱাৰ্ডছ অন ইট, সেই আগৰ শব্দবিলাক তাত স্থিৰ হৈ থাকিছিল, দেট ইট হেড হেড হুৱেন দে ৰিড ইট দ্য ফাৰ্ষ্ট টাইম, সিহঁতে যেতিয়া প্ৰথম অৱস্থাত যিবিলাক শব্দ পঢ়িছিল পৃষ্ঠাটোত, সেই শব্দবিলাক আকৌ ওলোটাই তালৈ গ'লেও সেই শব্দবিলাকেই থাকিছিল, কোনো পৰিৱৰ্তন হোৱা নাছিল বা গতি কৰাও নাছিল। আহিছোঁ পেৰাগ্ৰাফ টুলৈ, যি ছেড টু মি, হয় তুমি, হোৱাট এ ৱেষ্ট, কি এক অপচয়, হুৱেন ইউ আৰ থ্ৰ' উইথ দ্য বুক, যেতিয়া তুমি কিতাপ এখন পঢ়িবা, ইউ মাষ্ট থ্ৰ' ইট এৱে, তাৰপিছত তুমি কিতাপখন দলিয়াই দিবা। আই গিভ ৱেষ্ট, মই ধাৰণা কৰোঁ যে কিতাপ এখন পঢ়াৰ পিছত সেইখন পেলাই দিয়া হয় বা দলিয়াই দিয়া হয়। আৱাৰ টেলিভিশ্যন স্ক্ৰীন মাষ্ট হেভ হেড এ মিলিয়ন বুকছ অন ইট, আমাৰ টেলিভিশ্যন বা টিভিৰ পৰ্দাত লাখ লাখ কিতাপ আছে, এণ্ড ইটছ গুড ফৰ প্লেণ্টি মোৰ, আৰু এইটো বেছি সুবিধাজনক, আই উড নট থ্ৰ' ইট এৱে, আৰু এই কিতাপবিলাক মই দলিয়াই দিব নোৱাৰোঁ। চেম উইথ মাইন, মোৰো একেই কথা, ছেড মাৰ্জি, মাৰ্জিয়ে এইদৰে উত্তৰ দিছিল। শ্বি ৱাজ ইলিভেন, তাই আছিল এঘাৰ বছৰ বয়সীয়া, এণ্ড হেড নট চিন, আৰু দেখা নাছিল, এজ মেনি টেলিবুক এজ টমি হেড, যিমান টেলিবুক টমিয়ে দেখিছিল, হি ৱাজ থাৰ্টিন, আৰু টমি আছিল তেৰ বছৰ বয়সীয়া। শ্বি ছেড, তাই কৈছিল, হোৱাৰ ডিড ইউ ফাইণ্ড ইট, তুমি এইটো ক'ত পাইছা, অৰ্থাৎ এই ৰিয়েল বুকটো ক'ত পাইছা, প্ৰকৃত কিতাপখন তুমি ক'ত পাইছা, ইন মাই হাউচ, মোৰ ঘৰত পাইছোঁ, হি পইণ্টেড উইদাউট লুকিং, তেওঁ পইণ্টেড কৰি দিছিল, নিৰ্দিষ্ট কৰি দেখুৱাই দিছিল, উইদাউট লুকিং, নেদেখাকৈ, বিকজ কাৰণটো আছিল, হি ৱাজ বিজি ৰিডিং, তেওঁ পঢ়াত ব্যস্ত আছিল, মগ্ন আছিল, ইন দ্য এটিক, সেইটো এটিকত পাইছিলোঁ, এটিক মিনছ চিলিং, আৰু ঘৰৰ চালৰ মাজৰ যিখিনি ঠাই সেইখিনিক এটিক বুলি কোৱা হয়, অৰ্থাৎ চিলিঙৰ ওপৰত তেওঁ পাইছিল। হোৱাট ইজ ইট এবাউট, এইটো কিহৰ বিষয়ে, স্কুল, এইটো স্কুলৰ বিষয়ে। আহিছোঁ পেৰাগ্ৰাফ নম্বৰ থাৰ্ডলৈ, মাৰ্জি ৱাজ স্কনফুল, মাৰ্জি ঘৃণাপূৰ্ণ হৈ পৰিছিল, স্কুল, মাৰ্জিয়ে আচৰিত হোৱাৰ নিচিনা হৈ কৈছিল, স্কুল, হোৱাটছ দে আৰ টু ৰাইট এবাউট স্কুল, তাত স্কুলৰ বিষয়ে লিখিবলৈ কি আছিলো, আই হেড স্কুল, মই স্কুল ঘৃণা কৰোঁ, মাৰ্জি অলৱেজ হেটেড স্কুল, মাৰ্জি সদায় স্কুল ঘৃণা কৰিছিল, বাট নাও, কিন্তু এতিয়া, শ্বি হেটেড, তাই ঘৃণা কৰিছিল, ইট মোৰ দেন ইভাৰ, আগতকৈ বেছি ঘৃণাহে কৰিছিল, দ্য মেকানিকেল টিচাৰ, যান্ত্ৰিক শিক্ষকজন, হেড বিন গিভিং হাৰ টেষ্ট আফটাৰ টেষ্ট, তাইক পৰীক্ষাৰ পিছত পৰীক্ষা দি আছিল, ইন জিঅ'গ্ৰাফি, জিঅ'গ্ৰাফি বা ভূগোল বিষয়ত, এণ্ড শ্বি হেড বিন ডুয়িং ওৰ্ছ এণ্ড ওৰ্ছ, আৰু তাই বাৰে বাৰেই বেছি বেয়া কৰি আছিল, আনটিল হাৰ মাদাৰ, যেতিয়ালৈকে তাইৰ মাক হেড ছেকেণ্ড হাৰ হেড, তাইৰ মূৰটো জোকাৰি দিয়া নাছিল, স্বৰফুলি বৰ দুখেৰে, এণ্ড চেণ্ট ফৰ দ্য কাণ্ট্ৰি ইনস্পেক্টৰ, আৰু আঞ্চলিক পৰিদৰ্শকজনক যেতিয়ালৈকে মাতি পঠোৱা নাছিল, অৰ্থাৎ মাৰ্জিয়ে বাৰে বাৰে পৰীক্ষাত বেয়া কৰিছিল, আৰু সেইকাৰণে
মার্জির মাকে কান্ট্রি ইন্সপেক্টর অফ মাতি পঠাইছিল যে মার্জিয়ে বারে বারে কিয় পরীক্ষা বেয়া করে সেইটো চাবলৈ। আহিছো প্যারাগ্রাফ ফোরলৈ। হি ওয়াজ এ তেওঁ আছিল এজন রাউন্ড গোলাকৃতির লিটিল ম্যান, সরু মানুহ, উইথ এ রেড ফেস, মুখমণ্ডল আছিল রঙা বরণৰ, এণ্ড এ হোল বক্স অফ টুলস উইথ ডায়েলস এণ্ড ওয়ার্স, আৰু তেওঁৰ লগত আছিল এটা বাকচ যিটো যন্ত্রপাতি দি ভরপুর আছিল। হি হ্যাজ স্মাইল্ড এট মার্জি, তেও মার্জিলৈ চাই হাঁহিছিল, এণ্ড গেভ হার এন এপল, আৰু তাইক এটা আপেল দিছিল, দেন টুক দ্য টিচার অ্যাপার্ট, তারপিছত শিক্ষকজনক আতরাই লৈছিল। মার্জি হ্যাড হোপ, মার্জি আশা করেছিল, হি উড নট নো, তেও নাজানে হাউ টু পুট ইট টুগেদার এগেইন, আকৌ এইটো কেনেকে একেলগ কৰিব লাগিব বা আকৌ কেনেকৈ এইটো এডজাস্ট কৰি দিব লাগিব, তেওঁ সেইটো নাজানে বুলি মার্জি আশা কৰিছিল। বাট হি নিউ হাউ অল রাইট, কিন্তু তেওঁ সেইটো ওপৰ ভালকৈ জানিছিল, এণ্ড আফটাৰ এন আৱাৰ অৰ শ্ব, আৰু এক ঘণ্টা বা তেনেকুৱা সময়ৰ পিছত দেয়াৰ ইট ওয়াজ এগেইন, এইটো আকৌ তেনেকৈ ৰাখি দিয়া হৈছিল। লাৰ্জ এণ্ড ব্লেক এণ্ড আগলি, লাৰ্জ বিশাল ডাঙৰ, এণ্ড ব্লেক কলা, এণ্ড আগলি কুৎসিত, যিটো দেখাত ভাল নহয়, উইথ এ বিগ স্ক্রিন, ডাঙৰ এটা পৰ্দাৰে সৈতে, ওয়ান হুইচ অল দ্য লেচনছ ওয়াৰ শ্বোন, যত সকলোবিলাক পাঠ দেখুওৱা হৈছিল, এণ্ড দ্য কুৱেশ্যনছ ওয়াৰ আস্কড, আৰু প্ৰশ্ন সোধা হৈছিল, দেট ৱাজণ্ট শ্ব' বেড, আৰু সেইবিলাক বৰ বেয়া নাছিল, দ্য পাৰ্ট মাৰ্জি হেট ইট মোষ্ট, যি অংশটো মাৰ্জিয়ে আটাইতকৈ বেয়া পাইছিল, ৱাজ দ্য শ্লট, সেইটো আছিল খালী ঠাই, হুৱেৰ শ্বি হেড টু পুট হোমৱৰ্ক, যত তাই হোমৱৰ্কবিলাক বা গৃহকৰ্মবিলাক পূৰণ কৰিব লগা হৈছিল, এণ্ড টেষ্ট পেপাৰ্ছ, আৰু কুৱেশ্যনবিলাকৰ উত্তৰ লিখিব লগা হৈছিল, টেষ্ট কৰাৰ কাৰণে প্ৰশ্নবিলাকৰ উত্তৰ লিখিব লগা হৈছিল। শ্বি অলৱেজ হেড টু ৰাইট, তাই সদায় লিখিব লগা হৈছিল, ডেম আউট ইন এ পাঞ্চ কোট, তাই এটা পাঞ্চ কোটত এইবিলাক লিখিব লগা হৈছিল, এটা পাছৱৰ্ড ব্যৱহাৰ কৰি লিখিব লগা হৈছিল। দে মেড হাৰ লাৰ্ণ, যিটো তাইক সিহঁতে শিকাইছিল, হুৱেন শ্বি ৱাজ ছিক্স ইয়াৰ্ছ অল্ড, যেতিয়া তাইৰ বয়স ছবছৰ আছিল, তেতিয়াই তাইক সিহঁতে সেইবোৰ শিকাইছিল। এণ্ড দ্য মেকানিকেল টিচাৰ, আৰু এই যান্ত্ৰিক শিক্ষকজন, কেলকুলেটেড দ্য মাৰ্কছ, নম্বৰবিলাক হিচাপ কৰিছিল, ইন ন' টাইম, তৎক্ষণাত, অৰ্থাৎ লগলগে এই মেকানিকেল টিচাৰজনে নম্বৰবিলাক হিচাপ কৰিছিল। ডিয়াৰ ষ্টুডেণ্টছ, আজিৰ এই ভিডিঅ'ত দ্য ফান দে হেড পাৰ্ট টুৰ অসমীয়া আলোচনা ইমানখিনিয়েই। যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা। লগতে যদি তুমি এই চেনেলত নতুন আৰু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেল আইকনটোও প্ৰেছ কৰি দিবা, যাতে পৰৱৰ্তী পাৰ্টবিলাকৰ ভিডিঅ'সমূহ এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত ন'টিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা। ধন্যবাদ। জয় আই অসম।